হাই ফ্রেন্ডস, মই আজি গৈ আছো এঘৰ মানুহৰ ঘৰলৈ। অকণমান খোৱা বস্তু লৈ গৈছোঁ। মানে সিহঁতৰ ঘৰটো এনেকুৱা ঠাইত আছে, আপোনালোকক মানে মানে নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ আৰু। এইটো চিৰি আছিল, এইটো চৰকাৰে বনাই দিছিল চিৰিটো। ইয়াতে PHC এখন আছে, মানে সেইটো কাৰণে এইখিনি চিৰি আছে। চিৰিখিনি মানুহ মানে অহা যোৱা নকৰোঁতে বন গজি গ'ল। আৰু সিহঁতে বাৰু ইফালদিয়ে অহা যোৱা কৰে, কিন্তু সিহঁতৰ ঘৰলৈ যিখন মানে ৰাস্তাইদি যাওঁ, যিটো মানে ৰাস্তা সিহঁতে বনাই লৈছে, সেইখিনি মানে দেখিলে আপোনালোকে মানে এনেকুৱা ভয়াৱহ জেগা, মানে চাই লওকচোন বাৰু। আৰু ভিডিঅ'টো শেষলৈকে চাব, ভাল পাব আৰু। সেইখিনি আহি পাইছোঁ এতিয়া একদম, তেতিয়া পৰা আহি আহি অকলেতো কোনো কাৰণত আহিব নোৱাৰি বাৰু, মইতো অকলে দিনতো আহিব নোৱাৰোঁ। ইহঁতে কেনেকৈ ৰাতি অহা যোৱা কৰে? এই চাৰিওফালে ঘন জংঘল, ৰাতি হ'লে একদম গাহৰি ওলায়, কেনেকৈ অহা যোৱা কৰে? এয়া গৈ আছে, এয়া মই বাইদেউহঁতক লৈ আহিছোঁ, মই অকলে আহিব নোৱাৰোঁ। সিহঁতেও লৈ আহিছে কিবা কিবি খোৱা বস্তু, ময়ো আনিছোঁ বাৰু। অকণমান দেখা পাইছোঁ আৰু ঘৰটো, এইটো বাপৰে ইমান ওখ চাপৰ, কেনেকৈ হাজা কৰে ইহঁতে। কোনো পানী, খোৱা পানীৰ ব্যৱস্থা নাই, লাইনৰ ব্যৱস্থা নাই। সিহঁতে মানে একদম সেই আমাৰ তাৰ পৰা পানী ভাৰত কৰি উঠাই আনে ইয়ালৈ। এতিয়া সকাম চকাম পাতিলে কেনেকৈ কি কৰে সিহঁতে জানে। সিহঁতৰ দেউতাকজন ঢুকাইছিলে ৰাতি 2 বজাত, তাৰপাছত ৰাতিটো কোনো আহিব পৰা নাই। ইমান মানে ঘন জংঘলত কোন আহিব এই ৰাতি? এই আমি ৰাতিপুৱা আহি আছোঁ, অলপ কিবা খোৱা বস্তু লৈ আহিছোঁ আৰু। এইজনী ডাঙৰ জীয়েকজনী গোলাঘাটত বিয়া হৈছে, আৰু এইটো মাক। উভয় কথা কথা নাই, ইফালেহে চাই আছে, জুম কৰি চাইছোঁ, জুম কৰি চাইছোঁ। অচনা জেগাখিনিৰ নাম কি? বিয়া যে হৈছে গোলাঘাটত, গাঁওখনৰ নাম কি? সৰু ল'ৰাটো দেখাইছো, সেইটো ডাঙৰ ল'ৰাটো। এইটো চৰকাৰী ঘৰ বনাই, চৰকাৰী ঘৰটো যদিও পাইছে, ৰাস্তাৰ পৰা বস্তু কঢ়িয়াওঁতে মানে সিহঁতৰ বহুত কষ্ট হৈ যায়। ইয়াতে আৰু বেলেগ মানুহ দেখা নাপায়, আনব ন? পাহাৰলৈ কোনোবা আহিলে দেখা পাব, এনে নাপায়। হে বন, আহিছে নে নাই? চাৰিওফালে জংঘল, মাজতে ঘৰটো, এইটো ঘৰ গধুল হ'লে অকমান ইয়াৰ দিগদাৰ হয় আৰু ন। এনেই দিনত দিনত দেখা পায় নহয়, মাতটো বুজি পায় আৰু, মাতটো বুজি পালে গম পায় আৰু। কিছুমান এনেই দিনত একেবাৰে দেখা নাপা, দিনতো দেখা নাপা, ৰাতি হ'লেতো একেবাৰে দেখা নাপা ন? ৰাতি এক জেগাতে বহি থাকিবি, এইয়া ইয়াতে খুন্দা খাওঁতে খাওঁতে কোনখিনিত কি আছে গম পায় আৰু। এতিয়া এদিন যোগানৰ ঘৰৰ বাটতে হ'লে টৰ্চ লৈ আহিছোঁ, এইফালে টৰ্চ লৈ আহি থকা ৰাস্তা কৈছে, কাৰণ্ট খুন্দা আছে, কাৰণ্ট খুঁটাত খুন্দা মাৰিলোঁ, আহি এইখিনি জেগাত এইফালে লাগিছিল, এইফালে জেগাত 3 দিনলৈ ইমান ডাঙৰ হৈ ফুলি আছিল, লাঠু দুখ পাইছিলোঁ, ভোগত লাগিল।
কি করবি এতিয়া ন? আহিম দে আকৌ বৰষুণৰ পানী সংৰক্ষণ কৰি থৈ দিছে আৰু কলা হৈ গৈছে পানী অৰ্চনা থাকা অ বাইদেউ চেণ্ডেল হেৰি নাই থৈ গৈছো হেৰা চেণ্ডেল আপুনি বাইছে অনুৰ লগত অহা দিন এই ফুলকেইটা বৰ ধুনীয়া ন এইখিনি চন্দেশ নাতিয়ে চাৰিওফালে ঘন অৰণ্য ইহঁতে খৰি খৰি কাটিব আহিছিল নেকি এই দুজন ল'ৰাই আমি এই ঘৰ মানুহক আমি কিবা দিব আহিছিলো পাহাৰৰ মাজত কোনো মানুহ নাই অকল ইহঁতে মইতো নোৱাৰো দেই এনেকুৱা জেগাত থাকিবৰ কাৰণে এয়া হাবি মাজে মাজে এতিয়া গৈ আছো ঘৰলে ৰাতি দুটা বজাতে ঢুকাই থাকিল বাপেকটো ৰাতি দুটা বজাত আমাৰ ইহঁত দুটা আহিছিল বাৰু ৰাতি আৰু বেলেগ কোনো মানুহ আহিব পাৰে নাই সেই ৰাতি কেনেকৈ আহিব ইমান ভয় লাগে এই ঘন জংঘলৰ মাজত সেইটো বান্দৰ বহি আছে মূৰৰ ওপৰত এই বাঁহগছৰ এয়া চাউল এইটো খাব পাৰি মানে এইটো খাব পাৰি আগতে মাহঁতে কৈছিল আৰু এয়া খাব পাৰি বুলি কিন্তু আজিকালি আমি দেখা নাপাওঁ কিন্তু এতিয়া আকৌ দেখা পাইছোঁ আৰু অকণমান লওঁ দে সেয়া বহুত আছে এইয়া একদম ওপৰলৈকে গোটেই বাঁহৰ মানে হেৰি চাউল এইবিলাক ইয়াতে ভৰ্তি হৈ আছে তাকে বান্দৰে খাই আছে এয়া কিমান আছে বাপৰে বাপ বহুত আছে ন বহুত আৰু কিবা জহা জহা গোন্ধ ন চাউলকেইটা চাউলকেইটা বৰ ধুনীয়া গোন্ধ ৰ'দত দি খুন্দিব লাগে খুন্দিহে আমি খাব পাৰোঁ তাৰমানে আগতে আমাৰ আইতাহঁতে কৈ থকা শুনা পাইছিলো তো বাঁহৰ বোলে বহুত হৈছিল খাইছিল বোলে আজিকালিতো দেখাই নাপাব এইবাৰ দেখা পালো বাৰু কটা বাঁহৰ ন কটা বাঁহতে হয় তাৰমানে সিটো কি বস্তু চাওঁ সেইটো এইটো এইটো মানে বাঁহটোৰ ভিতৰৰ পৰা চাওঁ ৰঞ্জিবা আৰু এটা ওলাই দিছোঁ এইটো দেখাই পোৱা নাই কিন্তু এইটো চাউলটো বাঁহৰ ভিতৰত এই চাউলটো আছিল এয়া এনেকৈ মানে ৰ'দত দিয়াৰ পিছত খুন্দিলে মানে এনেকুৱা চাউল ওলাব ভাতো খাব পাৰি খাই চাওঁ আৰু এটা চাউল চাউল লাগে কিন্তু এতিয়া আমি আকৌ ঘৰলৈ গৈ আছোঁ এই হাবিৰ মাজে মাজে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব কমেণ্টত আৰু এই ডাঙৰ ল'ৰাজনেতো একদম দেখাই নাপায় দিনত অকণমান মানে অলপ অলপ দেখা পায় আৰু কিন্তু গম নাপায় কোন মানুহ কেনেকুৱা এইটো গম নাপায় কিন্তু মাতটোত মানে বুজি পায় আৰু চিনি পায় কাৰণে আৰু সৰু ল'ৰাজনে এতিয়া ঘৰৰ মানে চব কাম কৰিব লাগে আৰু ডাঙৰটোতো কৰিবই নোৱাৰে এক জেগাতে বহি থাকে সি সেইটো কাৰণে মানে সিহঁতৰ মানে দুখৰ সীমা নাই আৰু ইফালে পানীৰো অসুবিধা এইফালে লাইনো নাই তাতে এনি এতিয়াতো কেৰাচিনো সেনেকৈ নাপায় তথাপিতো বহুত মানে দিগদাৰ কৰি সিহঁতে আছে আৰু
আমাৰ গাঁৱৰ মানুহে কিবা কিবি সহায় সহযোগ কৰি দেউতাকৰ সকামখন পাতি দিম বুলি কৈছে। সেয়াই আৰু সিহঁতৰ কথা। আজিলৈ ইমানে। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব।